চাও হয়েছে না মা চাও কৰিব লাগে কি কব লাগে হ্যাঁ এর কি লিখিলে মোক কৈ দাও মই বুজি পোৱা নাই কি লিখিছে আৰু হ্যাঁ এই এর কি এই গাইজ কি খবৰ আগৰ সকলোৱে ভাল আৰু আজি বতৰ ছেইম বেয়াই আৰু আজি দিনটো কেনেকৈ পাৰ কৰোঁ তাকে একোৱে ভাবি পৰা নাই কাৰণ বাহিৰলৈ ওলাব পৰা নাই আজি ভাবিছোঁ কিবা এটা বনাম আৰু আপোনালোক দেখুৱাম চাব আৰু ময়ো মোৰ পেট পূজা কৰিম আপোনালোকেও চাব কেনেকুৱা হৈছে কমেণ্টত জনাব আৰু আপোনালোকেও ট্ৰাই কৰিব তোমালোক A few moments later. তো এতিয়া ফাৰ্ষ্ট মই বস্তুখিনি যোগাৰ কৰি লওঁ লগত থাকিব তো ফাৰ্ষ্ট মই ৰেডি কৰি লওঁ তাৰপিছত দেখুৱাই আছোঁ যিহেতু ঘৰত চালোঁ ভেন্দি আছিলে তো সেইকাৰণে বনাওঁ ভাবিলোঁ ভেন্দি মাছালা ভেন্দিকে বনাই দিওঁ তো সেইকাৰণে ষ্টাৰ্টিঙত ভেন্দিটো লৈ লৈছোঁ চাই দিওঁ যিহেতু মোৰ হাত এটাই গতিকে এটাত কেমেৰা ল'ব লাগিব হাত এটাই নহয় হাত দুটা হাত দুটা গতিকে কেমেৰা এটাটো লৈ আছোঁ আৰু সেইকাৰণে গতিকে মই কাটি মেলি লওঁ কি কি লৈছোঁ চব দেখুৱাম ৰেডি কৰি লওঁ চাই থাকিম নহৰু কাটিছোঁ নহৰু তো মই কাটি লওঁ গোটেইখিনি এৰাচক তাৰপাছত দেখুৱাই আছোঁ চাই থাকিব চাই থাকিব এনেকৈ লৈ দেখিছে ভেন্দিটো এনেকৈ মাছত এনেকৈ ফালি দিব দেখুৱাই আছোঁ কেনেকৈ মাছালা ভেন্দি মাছালা ভেন্দি আৰু ষ্টাৰ্টিঙত মই এইটো কাটি ল'লোঁ কেনেকৈ গম পাইছে ভেন্দিটো কাটিব ওপৰত অলপ তলৰটো কাটি লৈ পেলাই মাজতে পৰা ফালি দিব আৰু অকণমান মই বনাওঁতে অলপ লেতেৰা হয় সেইবিলাক অলপ এৰি মেলি দিব আৰু কাৰণ ল'ৰা মানুহে অলপ লেতেৰা হ'বই আৰু এইটো দি দিওঁ নি গোটেইটো বীজলৈকে গোটেইটো দি দিওঁ নি খাবা আৰু গোটেইটো নি অলপ দিম অলপ মানে ইমানকণমান দি দিওঁ আৰু এইখিনি ধুই এইখিনি ফাৰ্ষ্ট ধুই লওঁ ধোৱা মেলা হৈ গ'ল যিহেতু মাছালা হয় ন গতিকে ইয়াত অলপ মই হেৰি কৰি ধুই লোৱাৰ পাছত ইয়াত অলপ মাছালা এড কৰোঁ তো মই মাছালাখিনি এড কৰি লৈছোঁ পূৰা মিট মাছালা দিব এতিয়া মই কৰি দিওঁ লগত যিহেতু আপোনাৰ বনাব ঘৰত ট্ৰাই কৰিব মাছালা মিট মাছালা দিব অলপ জিৰা দিব আৰু অলপ ৰেড চিলি পাউডাৰ দিব পাৰে অলপ ধনিয়া পাউডাৰ হিচাপটো মিলাই ল'ব আৰু যিমানটো আইটেমৰ যিমানকণ বনাই যিমানটো দিব লাগে সিমানটো হিচাপতে দিব এগাল এগাল ফালি নিদিব আৰু এইখিনি মিক্স কৰি পূৰা মিক্স কৰক পূৰা নিজৰ জোখৰ হিচাপত অলপ নিমখ এড কৰি দিব মই পোক নহয় কিন্তু দেই এনেই বৰ খাইছোঁ খাবলৈ মন গৈছে কাৰণে বনাইছোঁ আৰু লগতে আপোনালোকো দেখিছোঁ সেইখিনি পূৰা আৰু লগত অলপ হালধি পিঁয়াজ এটা আৰু নহৰু আদা আৰু বিলাহী এই গোটেইকেইটা মিক্সিত পূৰা মাৰি মিক্সিত দি দিব পূৰা আৰু অকণমান বীজলৈকে
আপোনাৰ কথা নিদিব পাৰে পিছলৈকে পিছলৈকে তেতিয়া দিব আনিলেও নালাগে তাৱা দি দিলোঁ ইয়াত অলপ তেল দিম চাই যাওক চাই যাওক আৰু এইটো ইমান বেছি টাইম নালাগে হা 15 মিনিটত যদি বস্তু ৰেডি থাকে 15 মিনিটো নালাগে 10 মিনিটতে ৰেডি হৈ যাব ল'ৰা মানুহে বনোৱা কাৰণে আৰু কোনোবাই যদি বেলেগ কিবা মচলা চচলা কিবা এড কৰা কৰিব পাৰে কোনো ডাঙৰ কথা নহয় কিন্তু মই যে চিম্পলকৈ দিছোঁ একদম চিম্পল Already, ye mujhne kahi baaki thodi si hai zindagi theek hai aur ki jane mon bahut beshi bolo jara hate hato loi pela mono aku thua hoi pela logor eta partner lagisile next bonale partner ta loilo gorom pura hoi gese add koru mitha tel thoda sa মিঠাতেল গৰম হৈ গৈছে এতিয়া অলপ মই ইয়াৰ পৰা অলপ অলপ দি দিম এইটো অলপ গেছটো অলপ কমাই দিওঁ ট্ৰাই কৰোঁ আপোনালোকে ট্ৰাই কৰক বহুত কম সময়ত খাবলৈ ভাল হয় আৰু এইটো মোক কি কৈছিলে গম পায় এইটো মোৰ লগৰকেইটাই মোক কৈছিলে যে মই এদিনমানৰ আগত ষ্টেটাছ দিছিলোঁ আৰু ইহঁতি কৈছিলে কেনেকৈ বনাইছোঁ কি বনাইছোঁ সুধিছিলে মোক আৰু আজি এনেকৈ বনাই দিলোঁ ঠিকহে বেছি টাইম নকৰিব কাৰণ ইয়াত চব অলপ অলপ ফাটি ফাটি গৈছে ন মানে সিজিছে আৰু অলপ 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 যদি গৈছে গেছটো অকণমান কমাই দিওঁ আৰু যিটো মিক্সিত যিটো দিছিলোঁ সেইটো ইয়াত এড কৰিম মিক্সিত যিটো ইয়াত অলপ আছে এটা অলপ গৰম পানী দিব লাগিব অলপ গৰম পানী ইয়াত ৰাখি দিওঁ মানে এইটো পূৰা গ্ৰেভিটো পূৰা ডাঠ হৈ যাওঁ ইয়াত পানী অলপ এড কৰিব গ্ৰেভিটো পুৰা ডাঠ হৈ গৈছে ন A few moments later. অৰুতে নাই হো মন বেছি ভাগে নাই মানে এইটো মই গ্ৰেভি আৰু অলপ পানী শুকাব লাগিব কাৰণ মই অলপ গ্ৰেভি লাগিব কাৰণ এইটো পিছে অলপ পানী হৈ আছে অকণমান চয়া চচ দিলে দিব পাৰে অলপ দি দিছোঁ অকণমান
দিলেও কোনো কথা নাই, যদি দিয়ে অকণমান দিব পাৰে আৰু টেষ্টটোৰ কাৰণে। হৈ গৈছে আৰু, আৰু বাহিৰত চাওক না পুৰা বৰষুণ ঢালিব এতিয়া। হৈ গৈছে, এনে চাৰ্কুল খাব পাৰে যদি খাব, যদি খাব বিচাৰে, কাৰণ ইয়াতে আৰু অকণমান পানী কমাই দিম, যদি আপোনালোকে নকমায় তেনেহ'লে কোনো কথা নাই। তো এতিয়া হৈ গ'ল আৰু, এতিয়া চব পানীটো পূৰা হৈ গ'ল, এতিয়া মই চাৰ্ভ কৰিম চাইড অফ। পূৰা পানীটো কমি গ'ল, অলপমান লাগিবই দিয়কচোন, অলপমান থাকক। এটা চামুচ লাগিব, অকণমান মই টেষ্ট কৰি চাওঁ আৰু চব বাহিৰত চাওক। পূৰা বৰষুণ ঢালি লেকি খাব পাৰি এতিয়া, অকণমান খাওঁ, খাই পেলাই চাওঁ টেষ্টটো কেনেকুৱা হৈছে, ভালেই হৈছে নে বেয়াই হৈছে। মইতো খাই ভাল পাইছোঁ, মই ট্ৰাই কৰোঁ ঘৰত, কেনেকুৱা হৈছে কমেণ্টত জনাব, দেখি কেনেকুৱা হৈছে সেইটো কমেণ্টত জনাওক আৰু বনাই চাব, আৰু বনাই পেলাই খাই পেলাই কেনেকুৱা পালে সেইটোও জনাব। মাহঁতক অলপ খুৱাই চাওঁ, খাই কেনেকুৱা পালে জনাব, আৰু ভিডিঅ'টো কৰিম ইয়াতে শেষ। যদি চাই ভাল পালে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু জনাব নেক্সট কেনেকুৱা টাইপ ভিডিঅ' বিচাৰে আপোনাৰ। টিল দেন, বাই বাই।